নমস্কাৰ বন্ধুসকল, আপোনালোকক মোৰ চেনেলৰ নতুন অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে ইতিমধ্যে থাম্বনেইল দেখি গম পাইছে যে আমি আজি কি কথা পাতিবলৈ গৈ আছোঁ। উত্তৰ পূব ভাৰতৰ ৰসাল সেউজীয়া প্ৰাকৃতিক দৃশ্যৰ মাজত নিহিত হৈ আছে বৈচিত্ৰময় উদ্ভিদ আৰু প্ৰাণী জগতৰ মনোমোহ ৰাজ্য অসম। আৰু এই ৰাজ্যতে আছে কেইবাবিধো বিষাক্ত সাপ, যি প্ৰতি বছৰে আমাৰ মাজত বহুতো ৰেপান কাহিনী। কুটিলতাৰ উৰণিৰে আবৃত এই সাপবোৰে সতেজ জংঘলত বিচৰণ কৰি নিজৰ প্ৰাচীন বংশৰ গোপনীয়তা ফুচফুচাই কয়। সূৰ্যই গ্ৰীষ্মকালত নিজৰ সোণালী ৰশ্মিবোৰ পৃথিৱীত পোনপটীয়াকৈ পেলোৱাৰ লগে লগে অসাধাৰণ সৌন্দৰ্য আৰু জটিল ভাৰসাম্যৰ প্ৰমাণ হিচাপে আত্মপ্ৰকাশ কৰে এই সাপবোৰে। আমি আজি অসমৰ আটাইতকৈ বেছি বিষাক্ত ছটা সাপৰ বিষয়ে জানিম আৰু তাহাঁতক চিনাক্ত কৰিবলৈ শিকিম। লগতে আমি আজি এই ভিডিঅ'টোত জানিম যে এই সাপবোৰত কেনেকুৱা ধৰণৰ বিষ থাকে আৰু এই বিষবোৰে আমাৰ শৰীৰত কেনেদৰে ক্ৰিয়া কৰে। গতিকে আজিৰ ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, চ' শেষলৈকে চাব। লগতে আমাৰ চেনেলত যদি আপুনি নতুন তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। তো আহক তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। কিং কোব্ৰা, ৰজা ভেটি বা ৰাজ ভেটি, অসমৰ বিস্ময়কৰ ভূপ্ৰকৃতিত বাস কৰা বিষাক্ত সৰ্পৰ ৰাজ্যত এটা মহিমামণ্ডিত জীৱই সৰ্বোচ্চভাৱে ৰাজত্ব কৰে আৰু ইয়াৰ আকৰ্ষণৰ ৰূপ আৰু শক্তিশালী বিষৰ দ্বাৰা কিং কোব্ৰা বিশ্বৰ আটাইতকৈ দীঘল আৰু বিষাক্ত সাপ। ইয়াৰ চিকুণ শৰীৰটো জিলিকি থকা স্কেলৰ আৱৰণেৰে আবৃত। ইয়াত মধুৰুৱা সেউজীয়া বা গাঢ় বাদামী ৰঙৰ ছাঁ দেখা যায়, যিবোৰ বনাঞ্চলৰ পৰিৱেশৰ সৈতে নিৰবিচ্ছিন্নভাৱে মিলি যায়। কিং কোব্ৰা আন সাপৰ পৰা পৃথক কৰা বৈশিষ্ট্যটো হৈছে যে ইয়াৰ অত্যন্ত ডাঙৰ ফনা, যি ভয় আৰু কৰ্তৃত্বৰ প্ৰদৰ্শন ভাবুকি অনুভৱ কৰিলে বা আঘাত কৰিবলৈ সাজু হ'লে উন্মোচিত হয়। ইয়াৰ বিষৰ কথা ক'বলৈ গ'লে কিং কোব্ৰাৰ হাতত আছে এক শক্তিশালী ককটেইল। ইয়াৰ বিষত নিউৰোটক্সিনৰ মিশ্ৰণ থাকে যে কেন্দ্ৰীয় স্নায়ুতন্ত্ৰক লক্ষ্য কৰি লয়, যাৰ ফলত পক্ষাঘাত অৰ্থাৎ পেৰালাইচিছৰ সৃষ্টি হয় আৰু শেষত চিকিৎসা নকৰিলে শ্বাস প্ৰশ্বাসজনিত বিকলতা হয়। সমাৱলে সংঘাতৰ পৰা আঁতৰি থকাটো পচন্দ কৰে। সাধাৰণতে ই দুখ পালে অথবা ভয়ৰ সন্মুখীন হ'লেহে আক্ৰমণ প্ৰদৰ্শন কৰে। অসমত কিং কোব্ৰাৰ সৈতে মুখামুখি হোৱাটো তুলনামূলকভাৱে বিৰল, কিন্তু অসমৰ ঘন বৰ্ষাৰণ্য আৰু ঘাঁহনিত ইয়াক পোৱা যায়। এই সাপবোৰে প্ৰচুৰ পানী উৎস থকা বাসস্থান যেনে জলাশয়, নদীৰ পাৰ আৰু আদি পচন্দ কৰে বুলি জনা যায়। দিনত চিকাৰী হোৱাৰ বাবে কিং কোব্ৰা দিনৰ ভাগত বেছি সক্ৰিয়। ইয়াৰ চঞ্চলতা আৰু গতি উল্লেখযোগ্য। ইহঁতৰ খাদ্য মূলত বিষাক্ত সাপকে ধৰি অন্যান্য সাপ থাকে যদিও ইহঁতে টিকটিকি, ৰুডেণ্ট আৰু চৰাই আদিও খায় বুলি জনা যায়। ভয়ংকৰ পৃথিৱীক পৰাস্ত কৰিবলৈ ডিজাইন কৰা কিং কোব্ৰাৰ বিষে ইয়াতকৈ নিজতকৈ ডাঙৰ বহু ডাঙৰ চিকাৰ তললৈ নমাই আনিবলৈ অনুভূতি দিয়ে। মনোক্লেট কোব্ৰা, অসমৰ মোহনীয় ভূপ্ৰকৃতিত আন এটা বিষাক্ত সাপ হৈছে মনোক্লেট কোব্ৰা বা চকৰি ফেটি সাপ। মনোক্লেট কোব্ৰা এটা বিশিষ্ট মুখমণ্ডল প্ৰদৰ্শন কৰে, যাৰ বৈশিষ্ট্য হৈছে ইয়াৰ ফনাৰ পিছফালে থকা এটা সুকীয়া মনোকল আকৃতিৰ আৰ্হি থাকে, যাৰ ফলত ইয়াৰ নাম চকৰি হয়। ইয়াৰ সামগ্ৰিক ৰং বাদামীৰ পৰা মধুৰুৱা সেউজীয়া থাকে আৰু ইয়াৰ শৰীৰত গাঢ় দাগবোৰে শোভা পায়। এই সাপবোৰত বিষাক্ত নিউৰোটক্সিন আৰু চাইটোটক্সিনৰ এক শক্তিশালী মিশ্ৰণ থাকে, যিটোৱে ইয়াৰ চিকাৰক অক্ষম কৰি তুলিবলৈ আৰু সম্ভাৱ্য ভাবুকিৰ পৰা ৰক্ষা কৰিবলৈ ডিজাইন কৰা হৈছে। নিউৰোটক্সিনে ভুক্তভোগীৰ কেন্দ্ৰীয় স্নায়ুতন্ত্ৰত আক্ৰমণ কৰে, যাৰ ফলত চিকিৎসা নকৰিলে শ্বাস প্ৰশ্বাসজনিত ৰোগ হ'ব পাৰে অৰ্থাৎ শ্বাস প্ৰশ্বাস অৱস্থা হ'ব পাৰে। আনহাতে চাইটোটক্সিনে কলাৰ ক্ষতি আৰু তীব্ৰ বিষৰ সৃষ্টি কৰে। মনোক্লেট কোব্ৰাৰ মুখামুখি হ'লে উত্তেজিত হ'লে মনোক্লেট কোব্ৰাই প্ৰতিৰক্ষামূলক আচৰণ প্ৰদৰ্শন কৰিব পাৰে আৰু ইয়াৰ ওপৰত শৰীৰটো ওপৰলৈ তুলিব পাৰে অথবা ফেট তুলিব পাৰে আৰু জোৰে ফচফচাব পাৰে। এই আচৰণে সম্ভাৱ্য আক্ৰমণৰ বাবে সতৰ্কবাণী হিচাপে কাম কৰে, যিয়ে ইংগিত দিয়ে যে ই কামোৰাৰ ফলত ভয়াৱহ পৰিণতি হ'ব পাৰে। ইয়াৰ কাৰ্যকলাপৰ ধৰণৰ কথা ক'বলৈ গ'লে মনোক্লেট কোব্ৰা মূলতঃ দিনৰ ভাগত সক্ৰিয়, অৰ্থাৎ ইহঁতে দিনৰ ভাগত বেছি সক্ৰিয় হৈ থাকে। ইহঁতৰ চিকাৰ দক্ষতাৰ পৰিপূৰক হৈছে ইহঁতৰ ব্যতিক্ৰমী দৃষ্টিশক্তি, যাৰ ফলত ইহঁতে সামান্যতম গতিও ধৰা পেলাব পাৰে। ব্লেক ক্ৰিট, অসমৰ বন্যপ্ৰাণীৰ ৰহস্যময় ক্ষেত্ৰখনত ব্লেক ক্ৰেট নামৰ এবিধ বিষাক্ত সাপো আছে, যি বিভিন্ন স্থানীয় নাম যেনে শংখচুৰ, মাটিফেটি বা কলা গুয়লা আদি নামেৰে পৰিচিত। ইয়াৰ শৰীৰটো চিকচিকীয়া আৰু চিকুণ। ইয়াৰ খোলাবোৰ চকচকীয়া আৰু মসৃণ, প্ৰধানকৈ কলা ৰং প্ৰদৰ্শন কৰে, কিন্তু ইয়াৰ শৰীৰটো কাগৰি থকা সংকীৰ্ণ বগা বেণ্ডবোৰ থাকে, যাৰ ফলত ইয়াৰ কলা পটভূমিত এক আকৰ্ষণীয় বৈপৰীত্যৰ সৃষ্টি হয়। ইয়াৰ অনন্য ৰঙৰ আৰ্হিটোৱে সাম্ভাৱ্য শিকাৰৰ বাবে সতৰ্কবাণী হিচাপে কাম কৰে, ইয়াৰ বিষাক্ত প্ৰকৃতিৰ সংকেত দিয়ে। বিষৰ কথা ক'বলৈ গ'লে ব্লেক ক্ৰেট হৈছে হিচাপ কৰিবলগীয়া শক্তি। ইয়াৰ বিষত শক্তিশালী নিউৰোটক্সিন থাকে, যিয়ে স্নায়ুতন্ত্ৰক লক্ষ্য কৰি লয়, যাৰ ফলত পক্ষাঘাত আৰু শ্বাস প্ৰশ্বাসজনিত বিকলতা হয়। ইয়াৰ ফলত ইয়াৰ শক্তিশালী বিষ থকাৰ পিছতো ব্লেক ক্ৰেট স্বভাৱত সাধাৰণতে নম্ৰ আৰু ভাবুকিৰ সন্মুখীন হোৱাতকৈ পিছুৱাই যোৱাটো পচন্দ কৰে। কিন্তু এই সাপৰ সন্মুখীন হ'লে সাৱধানতা অৱলম্বন কৰিব লাগিব, কিয়নো ই কামোৰাৰ চিকিৎসা নকৰিলে জীৱন সংকটজনক হ'ব পাৰে। নিশাৰ চিকাৰী হিচাপে ব্লেক ক্ৰেটে আন্ধাৰৰ আৱৰণৰ সময়ত উচ্চ কাৰ্যকলাপ প্ৰদৰ্শন কৰে। ই প্ৰধানকৈ আন সাপৰ লগতে সৰু সুৰা সৰীসৃপ আৰু উভচৰ পানীকো চিকাৰ কৰে। তীক্ষ্ণ ইন্দ্ৰিয় আৰু উল্লেখযোগ্য চঞ্চলতাৰে সজ্জিত ই লুকাই চুৰকৈ নিজৰ চৌপাশত নেভিগেট কৰে আৰু সুযোগ আহিলে নিখুঁতভাৱে আঘাত কৰে। অসমত পোৱা আন এটা বিষাক্ত সাপ হৈছে বেণ্ডেড ক্ৰেট, যাক স্থানীয়ভাৱে অক্সু, হকা, গুয়েলা, বাকৰাজ বা অন্যান্য নামেৰে জনা যায়। ইয়াৰ বৈশিষ্ট্য হৈছে স্বকীয় বেণ্ডিং আৰ্হিটাৰ সৈতে চিকুণ শৰীৰ। ইয়াৰ বাকলিবোৰ কলা আৰু বগাৰ এক আচৰিত কণ্ট্ৰাষ্ট প্ৰদৰ্শন কৰে, লগতে ইয়াৰ সমগ্ৰ শৰীৰটোক আগুৰি থকা স্পন্দনশীল ক্ৰছবেণ্ড থাকে। বিষৰ কথা ক'বলৈ গ'লে বেণ্ডেড ক্ৰেটৰ হাতত আছে এক শক্তিশালী অস্ত্ৰভাণ্ডাৰ। ইয়াৰ বিষত নিউৰোটক্সিন থাকে, যিয়ে কেন্দ্ৰীয় স্নায়ুতন্ত্ৰক প্ৰভাৱিত কৰে, যাৰ ফলত চিকিৎসা নকৰিলে পক্ষাঘাত আৰু শ্বাস প্ৰশ্বাসজনিত বিকলতা হয়। ইয়াৰ বিষৰ শক্তিৰ বাবে ই পৃথিৱীৰ অন্যতম বিষাক্ত সাপ, কিন্তু বিষাক্ত প্ৰকৃতিৰ স্বত্বেও বেণ্ডেড ক্ৰেট তুলনামূলকভাৱে নম্ৰ স্বভাৱৰ বাবে জনাজাত। সংঘাতে এৰাই
চলা ভাবুকিৰ সন্মুখীন হলে পিছত যাতে ইহঁতি পচন্দ কৰে। অসমৰ বহু মানুহে বেণ্ডেড কেইট নামৰ দেখি তাহাঁতৰ ওচৰ চাপি যায়, কিন্তু ভুলটো নকৰিব, বেণ্ডেড কেইট যাতে দেখে তাৰ পৰা আঁতৰি অহাটো আপোনাৰ পক্ষে ভাল হ'ব বুলি মই ভাবোঁ। অসমত পোৱা অন্য এটা বিষাক্ত সাপ হৈছে পিট ভাইপাৰ। পিট ভাইপাৰ দুটা প্ৰজাতি থাকে, সেউজীয়া পিট ভাইপাৰ আৰু বাঁহৰ পটীয়া নিচিনা পিট ভাইপাৰ। দুইটা প্ৰজাতিৰ বৈশিষ্ট্য একে, ইয়াৰ বৈশিষ্ট্য হৈছে দাঁত আৰু শৰীৰৰ ত্ৰিকোণীয় আকৃতিৰ মূৰ। পিট ভাইপাৰৰ ৰং ভিন্ন হয়, ছাঁবোৰ প্ৰাঞ্জল, সেউজীয়া পৰা বাদামীলৈকে, আৰু কিছুমানে আচৰিত ধৰণৰ আৰ্হি বা দাগ প্ৰদৰ্শন কৰে যে তেওঁলোকৰ চৌপাশৰ ভিতৰত ছদ্মবেশত সহায় কৰে। মূৰৰ প্ৰতিটো ফালে ইহঁতৰ এটা গাঁতৰ দৰে সংবেদনশীল অংগ থাকে যাৰ পৰা ইহঁতৰ নামটো আহিছে। পিট ভাইপাৰৰ বিষয়ৰ কথা ক'বলৈ গ'লে ইহঁতৰ এটা শক্তিশালী ককটেইল আছে, ইয়াৰ বিষটো মূলতঃ হেমটক্সিক, অৰ্থাৎ ই ৰক্ত কণিকা আৰু ৰক্তবাহী নদীত প্ৰভাৱ পেলায়। বিষৰ ফলত কলাৰ ক্ষতি হ'ব পাৰে আৰু তীব্ৰ বিষ হ'ব পাৰে, আৰু গুৰুতৰ ক্ষেত্ৰত চিকিৎসা নকৰিলে অংগ বিকল হ'ব পাৰে। কিন্তু মন কৰিবলগীয়া যে পিট ভাইপাৰে সাধাৰণতে আক্ৰমণাত্মক প্ৰকৃতিৰ পৰিৱৰ্তে প্ৰতিৰক্ষামূলক স্বভাৱ প্ৰদৰ্শন কৰে, কেৱল ভাবুকি অনুভৱ কৰিলেহে অথবা তাহাঁতি ভয় অনুভৱ কৰিলেহে বিষাক্ত আঘাতৰ আশ্ৰয় লয়। ইয়াৰ কাৰ্যকলাপৰ ধৰণৰ কথা ক'বলৈ গ'লে পিট ভাইপাৰ মূলতঃ ক্ৰেপাৰ্ছ কলাৰ, অৰ্থাৎ ই ঘূৰ আৰু গধূলিৰ সময়ত বেছি সক্ৰিয়। আমাৰ শেষৰটো সাপ হৈছে যিটো আমি সকলোৱে নাক ফেটি বুলি জানো, অথবা স্পেক্টেকল কোব্ৰা। স্পেক্টেকল কোব্ৰা এটা মহিমামণ্ডিত ৰূপ আছে যাৰ বৈশিষ্ট্য হৈছে এটা শক্তিশালী শৰীৰ আৰু বহল সমতল ফনা। এই সাপটো আটাইতকৈ পৃথক বৈশিষ্ট্য হ'ল যে ইয়াৰ ফনাৰ পিছফালে থকা আইকনিক চশমাৰ দৰে চিহ্ন, যিয়ে সাধাৰণতে এটা সাধাৰণ নাম প্ৰদান কৰিছে, যাৰ সামগ্ৰিক ৰং ভিন্ন পাতাল বাদামীৰ পৰা গাঢ় কলালৈকে ছেট থকা হ'ব পাৰে আৰু প্ৰায়ে জটিল আৰ্হি বা দাগেৰে সজোৱা হ'ব পাৰে। বিষৰ কথা ক'বলৈ গ'লে স্পেক্টেকল কোব্ৰাত এটা শক্তিশালী নিউৰোটক্সিক বিষ থাকে যে কেন্দ্ৰীয় স্নায়ুতন্ত্ৰক প্ৰভাৱিত কৰে। ইয়াৰ বিশেষ চিকিৎসা নকৰিলে পক্ষাঘাত, শ্বাস প্ৰশ্বাসজনিত বিকলতা আৰু সম্ভাৱ্যভাৱে মৃত্যুৰ সৃষ্টি কৰিব পাৰে বুলি জনা যায়। কিন্তু মন কৰিবলগীয়া যে স্পেক্টেকল কোব্ৰাই সাধাৰণতে প্ৰতিৰক্ষামূলক প্ৰকৃতি প্ৰদৰ্শন কৰে আৰু নিজে ভয় অনুভৱ নকৰিলে কোনো কাৰণতে প্ৰথমে আঘাত নকৰে। ইয়াৰ কাৰ্যকলাপৰ ধৰণৰ কথা ক'বলৈ গ'লে স্পেক্টেকল কোব্ৰা মূলতঃ দিনৰ ভাগত বেছি সক্ৰিয়। ই এক কাৰ্যক্ষম শিকাৰু আৰু ৰুডেন চৰাই, টিকটিকি, অন্যান্য সাপকে বিভিন্ন ধৰণৰ সৰু সৰু পানীক স্বীকাৰ কৰে। ইয়াৰ তীক্ষ্ণ ইন্দ্ৰিয়ৰ চঞ্চল গতিবিধিৰ দ্বাৰা স্পেক্টেকল কোব্ৰাই নিখুঁতভাৱে স্বীকাৰ কৰিব পাৰে। ইয়াৰ বিষ ব্যৱহাৰ কৰি নিজৰ চিকাৰক ছবি কৰি ৰাখিব পাৰে ভক্ষণৰ বাবে। বন্ধুসকল, এইকেইটাই আছিল অসমৰ অতিকৈ বিষাক্ত সাপ। আপোনালোকক যদি কোনো সাপে কামোৰে, সাপে কামোৰাৰ পিছত তৎক্ষণাত চিকিৎসকৰ সহায় লওক। আক্ৰান্ত অংশটো নিশ্চল কৰি থওক, অৰ্থাৎ চলাচল নকৰিব, হৃদযন্ত্ৰ তুলনাত নিম্ন কৰি ৰাখক, সংকুচিত বস্তুবোৰ আঁতৰাই পেলাওক, হাতত যদি কিবা খাৰু আঙুঠি আছে সেইবিলাক খুলি পেলাব। আৰু সামৰিত ক'ব পাৰোঁ যে সাপে কামোৰাৰ সন্মুখীন হ'লে আটাইতকৈ গুৰুত্বপূৰ্ণ পদক্ষেপটো হ'ল যে ব্যক্তিগত সুৰক্ষাৰ অগ্ৰাধিকাৰ দিয়া আৰু সাপৰ পৰা নিজকে আঁতৰাই ৰখা। আপোনাৰ সুৰক্ষা নিশ্চিত কৰাৰ পিছত তৎক্ষণাত চিকিৎসকৰ পৰামৰ্শ লওক, স্বাস্থ্যসেৱা পেছাদাৰীসকলৰ নিৰ্দেশনা অনুসৰণ কৰক আৰু সাপৰ সৈতে অধিক সংস্পৰ্শ এৰক। সাপৰ সন্মুখীন হোৱা আৰু কামোৰাৰ আশংকা কম কৰাৰ বাবে প্ৰতিৰোধ, সাৱধানতা আৰু নিজৰ চৌপাশৰ প্ৰতি সজাগতা সৰ্বোত্তম কৌশল হৈ আছে। গতিকে এইখিনি আছিল আমাৰ আজিৰ কথা। গতিকে ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব, লগতে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।